আজিৰ তাৰিখত এইহাল পিতৃমাতৃক আটাইতকৈ সুখী দম্পতী বুলি ক'লে ভুল কোৱা নহ'ব। এই মানুহজন হৈছে গোলাঘাট আৰক্ষী থানাৰ ছেকেণ্ড অফিচাৰ প্ৰদীপ কুমাৰ ৰাম। চাকৰিৰ কাৰ্যকালত গোটেই জীৱন হয়তো ওপৰৱালাক চেলুট দিওঁতেই গৈছিল প্ৰদীপ নাথক, কিন্তু এতিয়া মানুহজনৰ জীৱনলৈ এক নতুন দিশ আহিছে। গৰ্বৰে প্ৰদীপ নাথে এতিয়া ক'ব পাৰিব, মই চেলুট দিম মই মোৰ ল'ৰাক। হয়, এই চাই প্ৰদীপ নাথৰ পুত্ৰ দীপাংকৰ নাথ এইবাৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে। তাতকৈ ডাঙৰ কথা এই যে দীপাংকৰ নাথে হয়তো নিযুক্তি পাব আই পি এছ বিষয়াৰূপে। কালিপুৰী হয়তো দীপাংকৰে যোগদান কৰিব এজন আৰক্ষী অধীক্ষক ৰূপে। নিজৰ বুদ্ধিদীপ্ততাৰ বাবে এ এছ আই পুত্ৰ আজি হ'বগৈ পাৰিলে আই পি এছ। ঠিক অনুপ্ৰেৰণা বুলি নহয়, ই অলপ পঢ়া শুনাত সৰুৰে পৰা চিনচিয়াৰ আৰু তাৰ এইটো সৰুৰে মানে হেৰি আছিলে, হাবিয়াস আছিলে যে সি ইউ পি এছ চি এক্সাম ই কৰিব আৰু সেইমতে সি পঢ়া শুনা কৰি পেলাই গৈ সেইটোত চেষ্টা কৰিছে আৰু শেষত আহি সফল হৈছে। আপুনি তেওঁক সৰুৰে পৰা ধৰক বুজাইছিল নেকি যে মোতকৈ এজন ভাল উচ্চপদস্থ বিষয়া হ'ব লাগিব বুলি? নাই, তেনেকুৱাতো ঠিক নহয়। ধৰক কথা হ'ল কি, আমি পুলিচত চাকৰি কৰোঁ, আমিতো বাহিৰতে থাকোঁ প্ৰায়খিনি, তো এইখিনি ক্ষেত্ৰত মাকৰ যথেষ্ট অৱদান আছে। মাকৰ লগতে সিহঁতে থাকি পঢ়া শুনা কৰিছে, মই ফেমিলি অলপ দিনহে লগত ৰাখিছিলোঁ, তাৰপিছত ছেটেল কৰি দিছিলোঁ নগাঁৱত। নগাঁৱত ছেটেল কৰি দিয়াৰ পিছত মাকৰ তত্বাৱধানতে মোৰ গোটেইকেইটা ল'ৰাই পঢ়া শুনা কৰিছে আৰু মইতো খুব কম টাইম দিব পাৰিছিলোঁ সিহঁতক। দীপাংকৰ ফলাফলত গৌৰৱান্বিত দীপাংকৰ মাতৃ। দীপাংকৰৰ এই কৃতকাৰ্যতাৰ আঁৰত মাকৰ বৰঙণি অভূতপূৰ্ব। সেইটো সম্পৰ্কে মই কি ক'ম আৰু, মই আগুৱাই যাবলৈ যিমানখিনি কৰিব লাগে মাক হিচাপে মই সেইখিনি সহায় কৰিহে দিছিলোঁ, বাকীখিনি তাৰ নিজৰ আৰু ভগৱানৰ দয়াৰ। নগাঁও জিলাৰ বাবে ভাল খবৰ এই যে জিলাখনৰ পৰা তিনিজনকৈ ছাত্ৰ ছাত্ৰীয়ে ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হৈছে। এইজন সেউজ শইকীয়া, সেউজে দীপাংকৰতকৈও ভাল ফলাফল দেখুৱাইছে। যথেষ্ট পঢ়া শুনা কৰিছিল সেউজে, ইয়াৰ পূৰ্বেও ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হৈছিল সেউজ। আগতে মই 2014 চনত পাইছিলোঁ, মোৰ ৰেংকটো ইম্প্ৰুভ হৈছে আগতকৈ, সেইটো চাই পেলাই মোৰ মানে বহুত ভালেই লাগিছে আৰু। আগতে মোৰ আছিলে 1156, এইবাৰ মই পাইছোঁ 676, তো আগতকৈ বহুতখিনি ইম্প্ৰুভ হৈছে আৰু। এইবাৰ মই ইনকাম টেক্স, ইণ্ডিয়ান ৰেভিনিউ চাৰ্ভিচ ইনকাম টেক্স পাব লাগে, আৰু তাৰ উপৰিও যদি মানে ভগৱানে কৰে আই এছো পাই যাব পাৰোঁ। পুত্ৰ এনে ফলাফলত স্বাভাৱিকতে উৎফুল্লিত পিতৃ মাতৃ। ভাল লাগিছে এটা সাফল্যৰ কাৰণে, এইটো অকল মোৰ কাৰণেই সাফল্য বুলি মই নাভাবোঁ, আমাৰ অসমীয়া ল'ৰাৰ কাৰণে এটা সাফল্য বুলি মই ভাবিছোঁ। ভাল লাগিছে, ৰেংকটো আগতে আগতকৈও ভাল হৈছে যে সেইকাৰণে আৰু ভাল লাগিছে। ভাল লাগিছে। এইজন বাক্সাৰ মনোজ স্বৰ্গীয়। মনোজে 2007 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত চতুৰ্থ স্থান পাইছিল। 2009 চনৰ উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত প্ৰথম স্থান দখল কৰিছিল এওঁ। আই আই টিৰ পৰা উত্তীৰ্ণ হৈছিল মনোজ। মনোজে স্থান দখল কৰিলে যদিও সুখী নহয়, কিয়নো আৰু অধিক ভাল ফলাফল আশা কৰিছিল মনোজে। এটা ভাল লগা নাই মানে স্কোৰটো পাই কালি, মই আশা কৰিছিলোঁ যে মোৰ 200ৰ ভিতৰত আহিব, মোৰ আহিছে 1058, বেছি ভাল লগা নাই। মই আকৌ দিম, মই যেতিয়ালৈকে 200ৰ ওপৰত স্কোৰ নাই তেতিয়ালৈকে মই দি থাকিম। মনোজৰ পিতৃ মাতৃ দুয়োজন শিক্ষক শিক্ষয়িত্ৰী, এটা সাধাৰণ পৰিয়ালৰ ল'ৰা হৈ নিজৰ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হ'ল মনোজ স্বৰ্গীয়। তাৰমানে মনোজে ইমান টান পৰীক্ষা ইউ পি এছ চি, সেইটো পৰীক্ষা দি যি ৰিজাল্ট ওলাল সেই ৰিজাল্টৰ নামটো দেখা পাই মানে মনত ইমান ভাল লাগিল যে ল'ৰাটো ইমান কষ্ট কৰিছে, সেই কষ্টৰ যিটো ফল সেই ফলটো তাৰমানে ভাল দেখা পাই আমাৰো ভাল লাগিল। যাতে অন্য সেই ল'ৰা ছোৱালীবিলাকে মনোযোগ অনুকৰণ কৰে, সেইটোৰ কাৰণে মই ল'ৰাবিলাকক তাৰমানে আহ্বান কৰোঁ যাতে তেওঁবিলাকে আৰু দিবা নাইবা খুব মনোযোগ দৰে কষ্ট কৰে, সেইটো উদাহৰণ যাতে লয়, সেইটোৰ কাৰণে মই আহ্বান কৰোঁ আৰু ল'ৰা ছোৱালীবিলাক। তাৰমানে আসাম টক্সৰ ফালৰ পৰা ভাৰতীয় প্ৰশাসনিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা 13জনকৈ অসমীয়া ছাত্ৰ ছাত্ৰী অভিনন্দন জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ এওঁলোক ভৱিষ্যত প্ৰজন্মৰ বাবে আদৰ্শ হ'ব। ব্যুৰো ৰিপৰ্ট, আসাম টক্স।